প্ৰথমে ৰাতিপুৱা যেতিয়া দেউতাকে কৈ মোৰ ছোৱালীজনী কালি গধূলি 6টা বজাৰ পৰা মানে নিৰ্দেশ হৈ আছে বুলি কৈছিলে, সেই সূত্ৰে আমি তদন্ত কৰিবলৈ আহিছিলোঁ। তদন্ত কৰোঁতে বাপেকে এজন ল'ৰাক আমি মানে পিক আপ কৰা হৈছিলে সন্দেহত। তাৰপিছত বাপেকে তেতিয়াও কৈ আছে যে না মোৰ সন্দেহ আছে বোলে ছোৱালীজনী কিবা কৰি হ'ব পাৰে বুলি। সেই সূত্ৰে মানে আমি গাঁৱৰ জ্ঞাতি মানে গাঁৱৰ ৰাইজক লগত লৈ আহি প্ৰথম ডাউট কৰা এই হাবিকৰণতে আমি ডাউট কৰিছিলোঁ। সেই ডাউট কৰা তাতে আমি এইটো অৱস্থাত আমি ৰিকভাৰ মানে কি কি হয় বুলি ভাবিছে নাই, এইটো আমি তদন্ত পিছতহে কমিটিয়ে ক'ব নোৱাৰোঁ কথা। চাওক, যোৱাকালি আমাৰ মোৰে ভতিজী জানমণি কুটুমক কেইজনমান দুৰ্বৃত্তই দলবদ্ধভাৱে দৰ্শন কৰি আপোনালোকে দেখা এইখন জেগাত দৰ্শন কৰি দলবদ্ধ দৰ্শন কৰি বান্ধি ওপৰ মাৰি বান্ধি থৈ দিছে। কি হোৱাটো বিচাৰে আপুনি? আমি দণ্ডাধীশ পৰ্যায়ত তদন্ত বিচাৰোঁ আৰু দোষীক অতি সোনকালে অতি শীঘ্ৰে প্ৰয়ত্ন কৰি ফাঁচি দিয়া আমি একেমুখে চিঞৰি দিছোঁ। যোৱা ৰাতি আপোনাৰ 6টা বজাত অন্তেক ছোৱালীজনী নিৰুদ্ধ হোৱাৰ বাবে মই আৰু গাঁৱৰ ৰাইজে ধৰি লওক বাপেক লগত আছিলে আৰু গাঁৱৰ গৰীয়া এই আপোনাৰ বিচাৰ খোচাৰ কৰি নাপালোঁ। নোপোৱাৰ বাবে ৰাতি 12টা বজালৈকে আমি বিচাৰিছোঁ। এই ল'ৰাৰ ঘৰলৈ গ'লোঁ, নাই। লগতে আপোনাৰ এই ৰাতিপুৱা ল'ৰাজন ইয়াৰ পৰা ধৰি লওক এই দুটা ল'ৰা গৈছিলে, এই ল'ৰাকেইটা ওলাইছে বুলি আমি পোচ পোচ কৰিবৰ কাৰণে যাওঁ বুলি ওলাই আহোঁতেই এই য'ত এই জেগাত মৰি আছে য'ত তাতে আপোনাৰ ছোৱালীজনী ল'ৰাজনে তিয়ৰি থকাৰ অৱস্থাত আমাক দেখা পাই দৌৰিলে। এইটো আপোনাৰ দলবদ্ধ দৰ্শন সাতজনমান হ'ব চাগে ল'ৰা এজাৰ দিছে। ধন্যবাদ।